আসাম পুলিচৰ কাৰণে হওক এছ এছ চিৰ কাৰণে হওক আজি হৈছে এটা ট্ৰিক্স আছে সেই ট্ৰিক্সটো হৈছে আমাৰ ট্ৰেইন স্পীড আৰু ডিষ্টেঞ্চ সম্পৰ্কিত প্ৰশ্ন বাৰে বাৰে যিকোনো কুৱেশ্যন পেপাৰত আহি থাকে ট্ৰেইন ডিষ্টেঞ্চ আৰু স্পীডৰ মাজৰ সম্পৰ্কিত আমাৰ প্ৰশ্ন ঠিক ফাৰ্ষ্ট ট্ৰিকটো হ'ল তেনেকুৱা যদি আমাৰ গোটেই ট্ৰিককেইটা ভাল লাগে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখি দিব বেল আইকন প্ৰেছ কৰি ৰাখিব ঠিক আছে বাকী আৰু একো নকওঁ আমি কামত আগবাঢ়িব লাগে আমি হৈছে কামৰ মানুহ ঠিক আছে থ্ৰিক ওৱান টুৰ হৈছে দুটা মান দিয়া থাকিব এখন হৈছে ট্ৰেইনৰ দূৰত্ব ট্ৰেইনৰ যিটো আমাৰ দৈৰ্ঘ্য আন এটা স্পীড সময় উলিয়াব লাগে দৈৰ্ঘক স্পীডেৰে হৰণ কৰি দিম আমি সময়টো পাই যাম ঠিক আছে ইয়াৰ কাৰণে মই একজাম্পল এটা ৰাখিছোঁ এল বাই এছ ট্ৰেইনখনৰ দৈৰ্ঘ হৈছে এশ আশী মিটাৰ স্পীডটো হৈছে ছিক্সটি কিলোমিটাৰ প্ৰতি ঘণ্টা মানে কি এঘণ্টাত ষাঠি কিলোমিটাৰ যাব পাৰে এশ আশী মিটাৰ যাবৰ কাৰণে কিমান সময় লাগিব কথাটো এনেকুৱা আৰু পাৰ হ'বৰ কাৰণে কিমান সময় লাগিব প্লেটফৰ্মখন পাৰ হ'বৰ কাৰণে কিমান সময় লাগিব আমি পাইছিলোঁ এল বাই এছ এইটো ওপৰত থাকিব এইটো তলত থাকিব এতিয়া ঘটনাটো হ'ল কি এই যে মিটাৰ এই যে কিলোমিটাৰ পাৰ আৱাৰ এককেইটা একে হৈ আছে জানো নাই একে হৈ থকা একে কৰিব লাগিব তাক কৰিম কেনেকৈ কিলোমিটাৰ পৰা কিলোমিটাৰ পাৰ আৱাৰ ডাঙৰ মান এইটো হৈছে ডাঙৰমান এইটো মিটাৰ প্ৰতি ছেকেণ্ডটো সৰু মান ডাঙৰমানৰ পৰা সৰু মানলৈ নিলে ফাইভ বাই এইটিন আমি এটা পূৰণ কৰিব লাগিব ডাঙৰ মানৰ পৰা সৰু মান কিলোমিটাৰ প্ৰতি ঘণ্টাৰ পৰা মই মিটাৰ প্ৰতি ছেকেণ্ডলৈকে লৈ যাম যদিহে সৰু মানৰ পৰা ডাঙৰ মানলৈ নিব লগা হয় এইটিন বাই ফাইভ মানে আমি যদি সংক্ষিপ্তত কথাটো কওঁ সৰু মানলৈ নিম সৰু মানটো ওপৰত থাকিব তলত হৈছে ডাঙৰটো থাকিব যদি মই ডাঙৰ মানলৈ নিব লাগে কনভাৰ্ট কৰিব লগা হয় এককটো তেতিয়াহ'লে ডাঙৰ সংখ্যাটো ওপৰত থাকিব তলত পাঁচ থাকিব বছ এতিয়া কিয় আমাৰ আছে কিমান ওৱান এইট্টি তলত কিমান আছে কিমান ছিক্সটি বৰ সিমানেই কথা এইটো জিৰ' জিৰ' কাট ওঠৰ এগুণ কিমান হ'ব ওঠৰ হ'ব থাকিলে এক পাঁচ গুণ কিমান পাঁচ পাঁচ ডিভাইডেড কিমান ছিক্স পাঁচ ছয়ে যদি পাঁচক হৰণ কৰা যায় জিৰ' কাৰণ পাঁচকটো ছয়ে হৰণ কৰিব নোৱাৰি দশমিক দিলে আমি এটা কিমান পাম জিৰ' পাম এতিয়া আমাৰ কিমান হ'ব এইটো ফিফটি হৈ যাব দট দিলে আমাৰ কিমান হ'ব ফিফটি হৈ যাব মানে দটটো মই ইয়াত দেখাইছোঁ এইটো মই কাটি দিম এনেকৈ ঠিক আছে হ'ল ফাইভ ফিফটি ছয়ক ফিফটি হৰণ কৰিলে কেইবাৰ যাব ছয় আঠগুণ আঠচল্লিছ থাকিলে এটা দুই জিৰ' নামিব টে টুৱেণ্টি হ'ব ছয় তিনিগুণ ওঠৰ ডট ডট এনেকৈ বাঢ়ি যাব আমি ইমানখিনি ডট নিদিওঁ জিৰ' পইণ্ট নাইন দিব পাৰোঁ নহ'লে জিৰ' পইণ্ট থ্ৰীতে ৰাখিব পাৰোঁ অৰ্থাৎ ইমানখিনি ছেকেণ্ড সময় লাগিব তাৰপিছত আহিছোঁ আমি ট্ৰিক নাম্বাৰ টু ট্ৰিক নাম্বাৰ টুত আমাৰ ট'টেল মান থাকিব তিনিটা ট্ৰেইনখনৰ দৈৰ্ঘ্য স্পীড থাকিব আৰু প্লেটফৰ্মখনৰ দৈৰ্ঘ্য ট্ৰেইনৰ দৈৰ্ঘ্য় প্লেটফৰ্মৰ দৈৰ্ঘ্য আৰু হৈছে কিমান স্পীডত যায় এনেকুৱা ক্ষেত্ৰত যদি পাৰ হ'ব লগা হয় সেই ঠাইখিনি তেতিয়াহ'লে এল আৰু এক্স আমি যোগ কৰি দিম তেতিয়াৰ নিচিনা টিক ওৱানৰ নিচিনা এছেৰে হৰ্ণ কৰি দিম ঠিক হৈছে আমাৰ ফৰ্মুলাটো হ'লে এইটো এল প্লাছ এক্স এল হৈছে আমাৰ ট্ৰেইনৰ এক্স হৈছে প্লেটফৰ্মৰ দুয়োটাই যোগ আৰু ডিভাইডেড হ'ব স্পীডেৰে আমি কোৱাৰ ধৰণেই ওৱান এইট্টি মিটাৰ ট্ৰেইন ওৱান টুৱেণ্টি মিটাৰ প্লেটফৰ্ম ট'টেল কৰিলে হ'ব থ্ৰী হাণ্ড্ৰেড ট'টেল স্পীডটো কিমান ছিক্সটি আৰু আমি কি কৰিম কিলোমিটাৰ আৱাৰটো ক'লেই নে লৈ যাম আমি মিটাৰ পাৰ ছেকেণ্ডলৈকে লৈ যাম অৰ্থাৎ সৰু মানুহলৈকে গুচি যাব আমি কৈছোঁ সৰু মানুহলৈকে গ'লে ফাইভ বা এইটিন ট'টেল কৰিম মানে কি আমি মাল্টিপ্লাই কৰিম এই জিৰ' জিৰ' কাঠ ছয় ত্ৰিছ কেইবাজাৰ পাঁচ বা পাঁচ পাঁচগুণি কিমান হ'ব পঁচিছ তলত থাকিলে কিমান ওঠৰ ওঠৰ হৰণ কৰিব লাগে ওঠৰ কা হৰণ কৰিম টুৱেণ্টি ফাইভৰ ঘৰণ কৰিম ঠিক আছে ঠিকে বা যাব এবাৰ ওঠৰ থাকিলে নামেনে কিমান পোন্ধৰ আঠ সাত ছেভেন সাতক নাযায় ওঠৰ দশমিক দিলে এটা জিৰ' পাম কেইবা যাব তিনিবাৰ যাব চৌৱন্ন হ'ব মানে নামিব কিমান দহ ছয় ছিক্স নামিব ইয়াৰ পৰা এক নামিব এটা দশমিকৰ কাৰণে আৰু এটা জিৰ' পাম কিমান হ'ল ওৱান ছিক্সটি হ'ল ওঠৰ ওৱান ছিক্সটি কেইবা যাব আঠবাৰ যাব না তেতিয়াহ'লে হ'ব কিমান আঠ আঠ চৌষষ্ঠি চাৰি আঠ এইটো হ'ল চৈধ্য তেতিয়াহ'লে আকৌ যদি নামাই চাওঁ দহ চাৰি এইটো আকৌ পুনৰ পাঁচ এক ওৱান ছিক্সে থাকিব অৰ্থাৎ ওৱান ছিক্স জিৰ' ওৱান এনেকৈ হৈ যাব মানে কথা হ'ল কি এইট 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 এনেকৈ বাঢ়ি যাব গতিকে ডাবুল ইমানেই এইট এইট আমি নকৈ ওৱান পইণ্ট থ্ৰী নাইন নহ'লে ওৱান পইণ্ট ফ'ৰ ধৰি ৰাখি দিব পাৰোঁ ওৱান পইণ্ট ফ'ৰ ছেকেণ্ড সময় লাগিব আমাৰ এনচাৰটোত আহিব ওৱান পইণ্ট ফ'ৰ ছেকেণ্ড এতিয়া আমি কৰাৰ পদ্ধতি হ'ল এনেকুৱা ট্ৰিক অনুযায়ী আমি কৰি যাব লাগে বছ ইমানেই কথা মানুহবিলাক ভাল ভালকৈ দিব হয়তো আমি দশমিকত আমি ওলাইছোঁ হয়তো কেতিয়াবা আমাক গোটা মানতো দিব পাৰে ঠিক আছে ট্ৰিক নাম্বাৰ থ্ৰী ট্ৰিক নাম্বাৰ থ্ৰীত আমাৰ ট্ৰেইন দুখন থাকিব বাছ দুখন থাকিব নহ'লে এনেকুৱা দুখন দুখনৰ কথা কৈ কোৱা হ'ব আনহাতে দুটা আমাৰ কি থাকিব স্পীড থাকিব দ্ৰুতি থাকিব এতিয়া কথা হ'ল কি দুইখন ট্ৰেইন যেতিয়া নেকি একেটা দিশত যায় দুয়োটাই সমান স্পীডত যাব জানো কেতিয়াও নাযায় কিন্তু এটা পইণ্টৰ পৰা আন এটা পইণ্টলৈকে কিন্তু যাওঁতে কিন্তু ডিষ্টেঞ্চ একেই হ'ব ঠিক আছে অৰ্থাৎ দুইখন ট্ৰেইনে যোগ হ'ব স্পীডকেইটা বেলেগ হ'ব ই যিটো স্পীডত যায় সি সেইটো স্পীডত নাযাবও পাৰে তেনেকুৱা ক্ষেত্ৰত সেই ডাঙৰ মানটোৰ পৰা সৰু মানটোৰ বিষ হয় অৰ্থাৎ এনেকুৱা হ'ল পি আৰু কিউ নামৰ দুখন ট্ৰেইন আছিলে একেটা দিশত যায় এনেকুৱা একেটা দিশত যাব এইটোৱে পইণ্ট ক'ৰবাত নহয় ক'ৰবাত আমি গৈ পেলাই লগ হ'ম একেটা পইণ্টত লগ হ'ব যাম একেটা দিশত যোৱা বুজায় আৰু এটা আমাৰ ট্ৰিক আছে বিপৰীত দিশৰ পৰা অহা ঠিক আমাৰ এইটো একেটা দিশলৈকে যেতিয়া গৈ থাকিব আমাৰ স্পীডটো কি হ'ব মাইনাজত আহিব ডাঙৰ মানুহৰ পৰা সৰু মানটো মাইনাজত হ'ব আনহাতে ট্ৰেইন দুখন যোগেই হ'ব তেতিয়াহ'লে আমি এক্সাম্পলটো কৰিম কেনেকৈ ত' একজাম্পলটো হ'ল এইটো দুখন ট্ৰেইন আমাৰ যোগ হ'ব থ্ৰী ছিক্সটি ওৱান থাৰ্টি কিমান হ'ব ট'টেল ফ'ৰ নাইণ্টি ফ'ৰ নাইণ্টি লিখিলোঁ ইয়াত আমাক কিলোমিটাৰ এনেকুৱা দিয়া নাই আমাৰ মিটাৰ পাৰ ছেকেণ্ডৰ দিছে মিটাৰ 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 পাৰ ছেকেণ্ড অৰ্থাৎ সৰু সৰু মানুহ গোটেইকেইটা আমাৰ একে বুলি পেলাই ক'ব পাৰোঁ তেতিয়াহ'লে ফাইভ বাই এইটিনৰ প্ৰয়োজন ইয়াত নাথাকে এতিয়া হ'ল এই যে ফিফটি ফ'ৰ মিটাৰ পাৰ ছেকেণ্ড ফৰ্টি ফ'ৰ মিটাৰ পাৰ ছেকেণ্ড তলত আমাৰ সোতৰ অনুযায়ী কি হ'ব ত্ৰি অনুযায়ী কি হ'ব ডাঙৰ মানটোৰ পৰা সৰমানটো দিশ হয় ফিফটি ফ'ৰৰ পৰা ফৰ্টি ফ'ৰ গ'লে কিমান থাকিব টেন থাকিব তেতিয়াহ'লে জিৰ' জিৰ' কাত মানে কিমান হ'ব ফৰ্টি নাইন ফৰ্টি নাইন ছেকেণ্ড আমাৰ সেই পইণ্ট পাবৰ কাৰণে সময় লাগিব ঠিক আছে সহজ নহয় জানো ট্ৰিক নাম্বাৰ ফ'ৰ ট্ৰিক নাম্বাৰ ফ'ৰত ট্ৰিক নাম্বাৰ থ্ৰীৰ নিচিনা একে হয় দুখন ট্ৰেইন যেনেকৈ আমি একেটা দিশত গৈ আছিলে কিন্তু এতিয়া বিপৰীত দিশৰ পৰা চাপি আহিব কিন্তু ডিষ্টেঞ্চ টুটেল ডিষ্টেঞ্চ একেই মেইনটেইন কৰিব ঠিক আছে এই হ'ল আমাৰ প্লাজতে থাকিব আগৰ ট্ৰিক নাম্বাৰ থ্ৰী যেনেকৈ প্লাজত আছিলে ট্ৰিক নাম্বাৰ ফ'ৰটো প্লাছতে হ'ব পি আৰু কিউ কিন্তু এইবাৰ আগৰ যিটো আমাৰ স্পীডটো আমাৰ কি হৈছিলে মাইনাছত আছিলে এইবাৰ কিন্তু প্লাছত হ'ব এইটো হৈছে আমাৰ দুখন ট্ৰেইনৰ ডিষ্টেঞ্চ মানে যিটো আমাৰ দুখন ট্ৰেইন দি আছে দুখন ট্ৰেইনৰ কি থাকে দৈৰ্ঘ থাকে আনহাতে প্ৰত্যেকখনেৰে কি থাকিব এটা এটা স্পীড থাকিব তাৰ কাৰণে আমি লিখিম পি প্লাছ হে পি প্লাছ পি প্লাছ কিউ ডিভাইডেড এক্স প্লাছ ৱাই এই দুটা হৈছে দৈৰ্ঘ এই দুটা হৈছে স্পীড ঠিক আমি এক্সাম্পলটো আমি কৰিম তেনেকেই যে আমি মিটাৰ দুটা একেলগ কৰি লওঁ আৰু যিটো ডুটি আছে সেইটো আমি তাকো একে কৰিম কাৰণ বিপৰীত দিশৰ পৰা চাপিব বিপৰীত দিশৰ পৰা যেতিয়া নেকি আহে সদায় প্লাজতেই হয় গতিকে আমি গোটেই ইমান প্লাজত লিখিম থ্ৰী ছিক্সটি ওৱান ছিক্সটি টুলৈ কৰিলে কিমান হ'ব ফাইভ ফৰ্টি ফাইভ টুৱেণ্টি তিনিশ চাৰিশ পাঁচশ বিছ ঠিক আছে এতিয়া এই দুটা কি হ'ব যোগ হ'ব ফৰ্টি ফ'ৰ আৰু ফিফটি ফ'ৰ ট'টেল কৰিলে কিমান হ'ব নাইণ্টি এইট নাইণ্টি এইট হৈ যাব তেনেকুৱা ক্ষেত্ৰত আকৌ এবাৰ কৰিছোঁ জিৰ' জিৰ' ছয় ছয় বাৰ দুই তিনি একে ছয় একে পাঁচ ঠিক আছে ফাইভ টুৱেণ্টি নাইণ্টি এইটে ফাইভ টুৱেণ্টি কেইবাজাব পাঁচ বাজাব তেতিয়াহ'লে আমাৰ পাঁচ ছেকেণ্ডত লগ হ'বহি একবাৰ কম সময়ত লগ হ'ব আহি ঠিক আছিলে এইটোৱে আছিলে আমাৰ ট্ৰিক নাম্বাৰ ফ'ৰ টিক নাম্বাৰ ফ'ৰলৈকে আমি ৰাখিছোঁ তেনেকৈ আৰু টিক আমি পাবৰ কাৰণে আমাৰ চেনেল পাবৰ কাৰণে নিশ্চিতভাৱে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব বেলাইকণ প্ৰেছ কৰি ৰাখিব নতুন নতুন আপডেট আহি আছে লগৰ লগত আমি ভিডিঅ' দি থকাৰ চেষ্টা কৰিম ধন্যবাদ